নমস্কাৰ মোৰ মৰমৰ আজানসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। মোৰ অন্য এটি ব্লগলৈ আকৌবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে বহুত দিন মই ভিডিঅ' কৰা নাছিলোঁ কাৰণ মোৰ ফোনটো বেয়া হৈ আছিলে। আজি বহুত দিনৰ পিছত ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আৰু চাওকচোন বতৰটো কি ধুনীয়া বতৰ, একদম ঠাণ্ডা। মই ওপৰতে বহি আছোঁ এয়া। আৰু মই মানে পূজাৰ আগতে অৰ্ডাৰ কৰিছিলোঁ শাৰী 3খন আৰু ফ্ৰক এটা। আৰু ইমানে মানে শাৰীকেইখনৰ কাপোৰ ইমানে ভাল আহিছে আৰু একদম ছফ্ট, আৰু পিন্ধিলে এনেকুৱা লগাই নাই যেন মই শাৰী এখন পিন্ধি আছোঁ, ইমানে পাতলা মানে আৰু ভাল আহিছে। আৰু দামটো বেছি নহয় গম পাইনে, দামটো হয় আপোনাৰ দুখনৰ দাম 283 আৰু এখনৰ দাম 204। মানে আপোনাৰ যদি ডেলিভাৰী ফিজটো যদি নোলোৱা হ'লে আৰু কম হ'ল, মানে কম হ'লহেঁতেন। এতিয়া ডেলিভাৰী 40 ৰুপিজকৈ লৈছে কাৰণে অকণমান এনেকুৱা হৈ গ'ল, তথাপিও 283ত মানে ইমান ভাল শাৰী নাপায়। সেই গতিকে মই ভাবিলোঁ ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু মানে শাৰীকেইখন দেখিবলৈ ধুনীয়া হয়েই, প্লাছ মানে পিন্ধিও বহুত আৰাম লাগিছে। মই ভিডিঅ' কৰি ৰাখিছোঁ, আপোনালোকক দেখাম বাৰু। ফ্ৰকটোও ভালেই আহিছে, বেয়া নহয় বাৰু, ঠিকে আছে। আৰু মোৰ এই চেইনডাল দেখিছেনে, চেইনডাল, আৰু এই চেইনডালটো মই অৰ্ডাৰ কৰিছিলোঁ আৰ্বানিকত, 183 নে কিমান এটা লৈছিলে। আৰু কেনেকুৱা লাগিছে কমেণ্ট এটা কৰিব। তেতিয়াহ'লে বোলে মোৰ শাৰীকেইখন চাওঁ। ফ্ৰেণ্ডছ, মোৰ শাৰীকেইখন আৰু ফ্ৰকটো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট এটা কৰিব নাপাহৰিব। বাই বাই ফ্ৰেণ্ডছ, লাভ ইউ অল।